আপোনালোকে মোৰ চেনেলত 4GB আহে তেতিয়া 10,000 টকা আপুনি এছিপ দিখন অফাৰ পাব। तो हाय फ्रेंड्स की खबर निश्चय भले आज साजिद आसामीज ब्लॉग अपना स्वागत जानसो बर्तमान मैं आसो खुशबू मोटर्स और खुशबू मोटर्स अपना नतुनक खुली से तो जैगाडोखर नगाव हबरगाव जिडिंग नार्सिंग होम बेक साइडे खुली से अपना खुशबू मोटर्स तो अपने ये पार और इतने विभिन्न सेकेंड हेण्ड कार रखी से और सेकेंड हेण्ड कार्यों दाम के और कि किलोमीटर चलिसे गोटेखे डिटेल्स दीम और भिडियो अपना शेष लेकिन चाय थक कन्टेक्ट करी विचार तो मैं अलरेडी अपना स्क्रीन नम्बर तो आई है नम्बर आपके कन्टेक्ट कर और कि सुविधा आज गोटेखी आपके सोलोक गोटे डिटेल्स तो सो फ्रेंड्स एन से अपना स्विफ्ट डिजायर 2016 मडल और किलोमीटर कथ कब जाऊँ 48,000 और दाम कथा जी कब जाऊँ 4,20,000 टका तो यह गाड़ी पा जाए खुशबू मोटर्स और गाड़ी कलर तो अपना ह्वाइट और रेजिस्ट्रेशन कथ कब जाऊँ नगाव रेजिस्ट्रेशन तो यह गाड़ी अपने लो पड़े और जो फाइनेंस लो जो विचार तो फाइनेंसो हो जा और जो कैश जो आज लोब जो विचार तो कैशो हो जा तो यह गाड़ी अपने लोबले तो अपने अफार तो क्या गम पा लगे जी नतुन बस आसे तो अपने मोर चेनेल 4GB आए तेज 10,000 टका आपने एसयूवी डिजायर अफार पा तो आपने 4,10,000 टकत गाड़ी पा जा और यह गाड़ी अपना नाम ट्रेन्सफार कर दिया और ट्रेन्सफार पैसा तो आपके दी नागे तो आक और खुशबू मोटर्स स्विफ्ट डिजायर लो जा पड़े तो मैं इतना गाड़ी भर तो देखा दूँ भर तो अपने चाक और टायर तो मैं देखा दूँ टायर तो अपने चाय लो टायर तो अपने देखा पासे टायर तो अपना 80% टायर आस अपना टायर तो देखा पाले इतना गाड़ी भर तो चाक भर तो क्या है ए सी और हिटार रानिंग से सीट कवर ब्लेक लगी आस लेदार सीट कवर लगी आस म्यूजिक सिस्टम रानिंग से तो गाड़ी एकदम धुनिया कब्लेम ना गाड़ी भर तो चाक एकदम सीट कवर ब्रेन न्यू सीट कवर लगी आस कब्लेम ना तो यह गाड़ी लबले हमें तो अपना लगे एक खुशबू मोटर्स और खुशबू मोटर्स स्विफ्ट डिजायर पा जा तो यह गाड़ी अपना जी फाइनेंस जी लोब जी विचार तो फाइनेंस हम और कैश जी लोब विचार तो कैशो हो जा तो गाड़ी एकदम ओरिजिनल पेन्टर आसे कलर कर गाड़ी नाराखे तो इतने धरक अपना क्या एक्सिडेंट गाड़ी किनिने और एक्सिडेंट गाड़ी नेबेसे तो आक और पे अपनी स्विफ्ट डिजायर एक खुशबू मोटर्स आपलोल लो जा पड़े हाँ अपनी इन्स्टलमेंट लो पड़े ना कैसे वैगनर VX चाय और मडल क्या जी कब 2016 सन गाड़ी और गाड़ी कलर तो अपना ब्राउन कलर और रेजिस्ट्रेशन कथ कब जाऊँ नगाव रेजिस्ट्रेशन तो यह गाड़ी दाम तो 385,000 टका और मोर चेनेल 4 दिया हेले आपलोल 10,000 टका अफार पा तो यह गाड़ी लबले हमें आपलोल लगे नगाव खुशबू मोटर्स और खुशबू मोटर्स तो आज अपना जिडी नार्सिंग होम बेक साइड नगाव हबगाव जिडी नार्सिंग होम बेक साइडे आज अपना खुशबू मोटर्स तो यह गाड़ी किलोमीटर कथ कब जाऊँ तो किलोमीटर तो अपना 39,000 किलोमीटर चलिसे तो यह गाड़ी अपना जो फाइनेंस जी लोब जी विचार तो आज फाइनेंस तो लोब पड़ और जो कैश जी लोब जी विचार तो कैशो हो जा तो यह गाड़ी अपना भर तो चाह भर के कंडिशन आस गाड़ी एकदम टिप टप कंडिशन आस और गाड़ी कलर तो एकदम ओरिजिनल पेन्टर आस गाड़ी काम कर गाड़ी ना कोई इतना एक्सिडेंट गाड़ी नाराखे एकदम अपना ओरिजिनल गाड़ी राखे तो यह गाड़ी अपने लगे एकदम फटाफट आक अपने एकदम यह गाड़ी वेगन लो जा पड़े तो यह गाड़ी अपने भर तो चाहे कंडिशन आस और भल कंडिशन गाड़ी हमें भल दाम बेहद कंडिशन हमारे अपना बेहद दाम तो गाड़ी जिम्मेदार पुराना होमान कम दाम हम जी नतुन हम दाम तो अलग बाढ़ तो आपलोल एनवा नाभव जो गाड़ी इमान दाम क्यों तो चाव 2016 सन गाड़ी अपना दाम तो अलग बेसि हम तो अपनी 2008 10 गाड़ी लोब जी जाए तो दाम तो अलग कम पा तो यह गाड़ी अपना दाम तो मैं कैसो तो गाड़ी भर तो चाक के भर तो अपने एबार चाय लग और मैं टायर तो देखा दीम टायर के आस तो गाड़ी टायर एकदम 100% टायर आस ब्रेन न्यू टायर लगे थे ए सी और हिटर रानिंग से म्यूजिक सिस्टम रानिंग से लेदार सीट कवर लगे आस एकदम ब्लैक कलर तो अपने चाक एकदम धुनिया गाड़ी एकदम फोर पावर विंडोर है और यह गाड़ी अपने बेक साइड तो चाक बेक साइड तो कैसे गाड़ी बेक साइड तो देख लगे अपने मन तो भल लगे एकदम सिक्सिका तो यह गाड़ी लबले हमें आपलोल लगे खुशबू मोटर्स और खुशबू मोटर्स आज नगाव हबगाव जिडी नार्सिंग होम बेक साइडे तो आक और वेगनर यार लो जा पड़े तो वेगनर आपनर जी इन्स्टलमेंट जो लोब जी विचार तो इन्स्टलमेंट हो जा कैश जी लोब जी विचार तो कैशो हो जा तो आक और फटाफट वेगनर लो अपना I20 आस्था है और गाड़ी अपना एयरबेग चार
তো গাড়িখনৰ কালাৰটো কথা যদি কব যদি যাও কালাৰটো হৈছে আপোনাৰ সিল্কি সিলভাৰ আৰু ৰেজিষ্ট্ৰেচনৰ কথা যদি কব যদি যাও তেতিয়া ৰেজিষ্ট্ৰেচনটো হৈছে আপোনাৰ গুৱাহাটী ৰেজিষ্ট্ৰেচন তো এই গাড়িখন যদি আপোনালোকে ল'ব তো এই গাড়িখন ল'বলৈ আহোঁতে ধৰক আপোনালোকে ইনষ্টলমেণ্টটো পাই যাব আৰু কেছত যদি লয় কেছটো কেছো হৈ যাব তো গাড়িখনৰ আপোনাৰ কাগজ পাতি আপোনাৰ নামত ট্ৰেঞ্চফাৰ কৰি দিয়া হয় আৰু মোৰ চেনেলত ফৰ্টি যদি আহে 10,000 টকা অফাৰ পাব এখনৰ কিলোমিটাৰটো চলিছে আপোনাৰ 44,000 কিলোমিটাৰ আৰু গাড়িখনৰ দামৰ কথা যদি ক'ব যদি যাওঁ আপোনাৰ 2,70,000 টকা তো গাড়িখনৰ দামটো আপোনাৰ কম বেছি হৈ যাব আৰু মোৰ চেনেলত ফৰ্টি আহিলে আপোনালোকে 10,000 টকা কম পাই যাব তো গাড়িখনৰ মডেলৰ কথা যদি ক'ব যদি যাওঁ মডেলটো হৈছে আপোনাৰ 2011 চনৰ একদম টিপ টপ কণ্ডিশ্যনৰ আছে কোনো গাড়ী কালাৰ কৰা হোৱা নাই ইঞ্জিনৰ কাম কোনো নাই এক পইচা আপুনি কাম কৰিবলগীয়া নাই তো গাড়িখন আপোনালোকে একদম ধুনীয়াকৈ লৈ যাব পাৰিব গাড়িখন ধুনীয়াকৈ আপোনালোকে চলাই থাকিব পাৰিব যে আপোনালোকে এনেকুৱা এটা নাভাবিব যে গাড়িখন লোৱাৰ পিছতে কিবা কাম কৰিব লাগিব তো একো কাম কৰিবলগীয়া নাই একদম টিপটপ কণ্ডিশ্যনত আছে ধূপ কণ্ডিশ্যনত আছে তো গাড়িখন মই ভিতৰতো দেখাই দিওঁ ভিতৰতো আপোনালোকে চাওক আৰু টায়াৰটো আপোনালোকে চাই লওক তো গাড়িখন যেতিয়া ল'ব যিহেতু আপোনালোকে চাব লাগিব ন নোচোৱাকৈ আপোনালোকে গাড়িখন কেনেকৈ ল'ব তো গাড়িখন চাই চিতি লওক তাৰপিছতে আপোনালোকে এই খুচবু মটৰ্ছত আহিব খুচবু মটৰ্ছৰ পৰা আপুনি i20খন লৈ যাব পাৰিব টায়াৰটো চাওক আপোনাৰ 40% টায়াৰ আছে তো আপোনালোকে এটা ভিতৰটো চাওক টায়াৰটো আপোনালোকে দেখা পালে তাৰপিছতে ভিতৰটো চাওক ভিতৰটো কেনেকুৱা হৈ আছে চিট কভাৰ লেডাৰ লাগি আছে এচি আৰু হিটাৰ ৰানিঙত আছে মিউজিক ছিষ্টেম ৰানিঙত আছে পাৱাৰ উইণ্ড' হয় আৰু ষ্টেৰিঙত আপোনাৰ ব্লুটুথ কানেক্টিভিটি আছে আৰু 4 পাৱাৰ উইণ্ড'ৰ হয় তো গাড়ীখনৰ ছাইডটো আপোনালোকে চাওক আগ ছাইডটো আপোনালোকে দেখা পালে এতিয়া বেক ছাইডটো চাওক বেক ছাইডটো কেনেকুৱা হৈছে বেক ছাইড একদম ধুনীয়া হৈ আছে একদম গাড়ীখন নতুনেই হৈ আছে 2011 মডেলৰ হ'লেও গাড়ীখন একদম ধুনীয়া হৈ আছে আৰু পিছ ছাইডটো আপোনালোকে চাওক এবাৰ তো গাড়ীখন দেখা পাইছে একদম ধুনীয়া হৈ আছে কালাৰ একদম অৰিজিনেল পেইণ্টত আছে কোনো অসুবিধা নাই আপোনালোকে নাভাবিব যে গাড়ীখন কালাৰ কৰিছে বা কিবা কাম কৰিছে একো কাম কৰা নাই গাড়ীখন একদম আপোনালোকে ল'বলৈ হ'লে আপোনালোকে দামটো 2,70,000 টকা ইমান দামো নহয় তো 3,00,000 টকাও নহয় এখন গাড়ী i20খন তো আহক আৰু এই i20খন আপুনি খুচবু মটৰ্ছৰ পৰা গুৱাহাটী চুজুকি এ ষ্টাৰখন দেখাব গৈ আছোঁ আৰু এ ষ্টাৰখনৰ কালাৰটো হৈছে আপোনাৰ চিল্কি চিলভাৰ আৰু ৰেজিষ্ট্ৰেচনৰ কথা যদি ক'ব যদি যাওঁ ৰেজিষ্ট্ৰেচন আপোনাৰ নগাঁও ৰেজিষ্ট্ৰেচন প্ৰায়বিলাক গাড়ী ইয়াত নগাঁও ৰেজিষ্ট্ৰেচনৰ গাড়ী আছে আৰু নগাঁও মানুহৰ কাৰণে সুবিধা হয় তো এই গাড়ীখন যেতিয়া আপোনালোকে ল'ব আহিব আপোনালোকক তেওঁলোকে আপোনাৰ নামত গাড়ীখন ৰেজিষ্ট্ৰেচনটো ট্ৰেঞ্চফাৰ কৰি দিব তো আৰু মোৰ চেনেলত ফৰ্টি যদি আহে তেতিয়াহ'লে আপোনালোকে 10,000 টকা অফাৰ পাই যাব গাড়ীখনৰ দামৰ কথা যদি ক'ব যদি যাওঁ দামটো হৈছে আপোনাৰ 2,20,000 টকা আৰু কিলোমিটাৰ কথা যদি ক'ব যদি যাওঁ আপোনাৰ 33,000 কিলোমিটাৰ আৰু মডেলৰ কথা যদি ক'ব যদি যাওঁ আপোনাৰ 2010 মডেলৰ একদম ধুনীয়া হৈ আছে গাড়ী অৰিজিনেল পেইণ্টৰ আছে কোনো কালাৰ কৰা গাড়ী নহয় টায়াৰ আপোনাৰ 80% টায়াৰ আছে ইঞ্জিন আপোনাৰ গুড কণ্ডিশ্যনত আছে আৰু ভিতৰটো মই আপোনালোকক দেখাই দিম ভিতৰটো কেনেকুৱা হৈ আছে ভিতৰটো আপোনালোকে চাওক তো তেতিয়া আপোনাৰ গাড়ীখন ল'বলৈ মন যাব 2,20,000 টকাত আপুনি এ ষ্টাৰখন পাই আছে একদম আপোনাৰ খুচবু মটৰ্ছৰ একদম ধামাকৰ মানে আপোনাৰ কম দামত গাড়ী দি আছে নতুন বছৰ বুলি তেওঁলোকে গাড়ী একদম কম দামত এৰি আছে আপোনালোকে ফটাফট আহক আহি পেলাই এই খুচবু মটৰ্ছৰ পৰা আপুনি যিকোনো এখন গাড়ী লৈ যাব পাৰিব আপুনি কম দামৰ গাড়ী দেখাব 5,00,000-6,00,000 টকাৰ দামৰ গাড়ী দেখাইতো নতুন গাড়ী পায় তো আপোনালোকক মই আজি 2,00,000-3,00,000 টকাৰ ভিতৰত গাড়ী দেখাই আছোঁ তো আহক আৰু এই খুচবু মটৰ্ছৰ পৰা আপুনি যিকোনো এখন গাড়ী লৈ যাওক 1,50,000 টকাত লৈ যাব পাৰিব 2,00,000 টকাত লৈ যাব পাৰিব 3,00,000 টকাত লৈ যাব পাৰিব 2,50,000 টকাত আপুনি যিকোনো এখন গাড়ী লৈ যাব পাৰিব তো টায়াৰটো দেখিছে আপোনাৰ একদম 80% টায়াৰ আছে এই ষ্টাৰখনৰ আৰু ভিতৰটো চাওক ভিতৰটো কেনেকুৱা অৱস্থাত আছে এ চি আৰু হিটাৰ ৰানিঙত আছে মিউজিক ছিষ্টেম ৰানিঙত আছে পাৱাৰ ষ্টেং হয় আৰু 4 পাৱাৰ উইণ্ড'ৰ হয় তো এই গাড়ীখনৰ লেডাৰ চিট কভাৰ লাগি আছে একদম দেখা পাইছে গাড়ীখন একদম ভিতৰটো নতুন হৈ আছে কোনো অসুবিধা নাই গাড়ীখনৰ আপোনালোকে ভিতৰটো নেচালে মনটো ভাল নালাগে গাড়ীখনৰ কিবা দাগ দোগ আছে নেকি আৰু মই হ'লেও গাড়ী এখন ল'বলৈ আহিলে ধৰক আপোনালোকে দাগ দোগ থাকিলে গাড়ীখন ল'বলৈ মন নাযায় তো আপোনালোকে দেখা পাইছে ভিতৰ একদম ধুনীয়া হৈ আছে তো গাড়ীখনৰ বেক ছাইডটো চাওক বেক ছাইডটো কেনেকুৱা হৈ আছে তো কালাৰ কৰা গাড়ী নেকি তো সেইটো আপোনালোকে চাব লাগিব যিহেতু তো চাওক গাড়ীখন একদম ধুনীয়া কালাৰ আপোনাৰ একদম চিকনা মাৰি আছে কালাৰ তো আপোনাৰ কালাৰ কৰা গাড়ী হ'লে আপোনাৰ চিকনাটো নামাৰে তো এই গাড়ীখন আপোনালোকে ল'বলৈ হ'লে যদি বিচাৰে তো কেঁচু হৈ যাব ইনষ্টলমেণ্টত ল'ব যদি বিচাৰে তো ইনষ্টলমেণ্টো হৈ যাব আৰু ইনষ্টলমেণ্ট তেওঁলোকে কৰি দিব আৰু তেওঁলোকৰ ইয়াতে কি কি সুবিধা আছে মই সেইখিনি আপোনাৰ মেনেজাৰৰ কথা পাতি মই জনাই দিম বা ইয়াত যিখিনি ল'ৰা আছে সেইখিনি কথা পাতি মই জনাই দিম তো আহক আৰু এই মাৰুতি চুজুকি এ ষ্টাৰখন লৈ যাব পাৰিব এতিয়া আপোনালোকক ৱেগনাৰখন দেখাম তো ৱেগনাৰখনৰ দামটো একদম কমেই হয় আৰু এই খুচবু মটৰ্ছে নতুন বছৰ বুলি আপোনাক কম দামত গাড়ী দিয়া আছে আপোনালোকে ফটাফট আহি যাওক আৰু ইয়াৰ পৰা যিকোনো এখন আপোনালোকে কম দামত গাড়ী এখন লৈ যাওক এখন গাড়ী হৈছে আপোনাৰ ৱেগনাৰ আৰু ৱেগনাৰখনৰ মডেলৰ কথা যদি ক'ব যদি যাওঁ মডেলটো হৈছে আপোনাৰ 2008 চনৰ আৰু কিলোমিটাৰ কথা যদি ক'ব যদি যাওঁ 64,000 কিলোমিটাৰ চলিছে তো এই গাড়ীখনৰ দামটো একদম কম হয় 165 আৰু মোৰ চেনেলত থৈ দি আহিলে আপোনাৰ 10,000 টকা অফাৰ 155 তাৰপিছতে আপুনি পাই আছে ৰেজিষ্ট্ৰেচনৰ পইচাটো আপুনি ফ্ৰী পাই আছে তো এই গাড়ীখন আপোনালোকে ল'বলৈ হ'লে আপোনালোক আহিব লাগিব খুচবু মটৰ্ছ আৰু খুচবু মটৰ্ছত আপুনি পাই যাব খুচবু মটৰ্ছৰ মই এড্ৰেছটো আপোনাক কৈ আছোঁ খুচবু মটৰ্ছৰ এড্ৰেছটো হৈছে নগাঁও হবগাঁও জি ডি নাৰ্ছিং হোমৰ বেক ছাইড একদম আপোনালোকে আহিব তো এই গাড়ীখনৰ আপোনাৰ ৰেজিষ্ট্ৰেচনটো হৈছে আপোনাৰ গুৱাহাটী ৰেজিষ্ট্ৰেচন আপোনাৰ নামত ট্ৰেঞ্চফাৰটো কৰি দিয়া হ'ব
তো গাড়িখনৰ কিলোমিটাৰ কথা কৈছোঁ, মডেলৰ কথা কৈছোঁ, দামৰ কথা কৈছোঁ। তো ভিতৰটো চাওক, ভিতৰটো কি কণ্ডিশ্যনত আছে। গাড়ী একদম টিপ টপ কণ্ডিশ্যনত আছে আৰু এই গাড়ীখনৰ কালাৰটো অৰিজিনেল পেণ্টত আছে। তেওঁলোকে কোনো গাড়ী আপোনাৰ কালাৰ কৰা গাড়ী নাৰাখে, এক্সিডেণ্টৰ গাড়ী নাৰাখে। তো আপোনালোকে সেইটো নিঃসন্দেহত গাড়ী এখন ল'ব পাৰিব, কোনো প্ৰব্লেম নাই। ইয়াত কাষ্টমাৰ আহি আছে, মই কাষ্টমাৰক আপোনালোকে দেখাই দিম। তো একদম ধামাকা অফাৰ দি আছে তেওঁলোকে। তো টায়াৰটো দেখা পাইছে, টায়াৰ আপোনাৰ 40% টায়াৰ আছে। আৰু ৱেগনাৰখনৰ ভিতৰটো চাওক, ভিতৰটো কেনেকুৱা অৱস্থাত আছে। যিহেতু আপোনালোকে গাড়ী এখন ল'বলৈ হ'লে আপোনাৰ বাহিৰ ভিতৰটো চাব লাগিব, বাহিৰ ভিতৰত নোচোৱাকৈ আপোনালোকে গাড়ীখন কেনেকৈ ল'ব। গাড়ীখন আপোনালোকে দেখা পাইছে, AC আৰু হিটাৰ ৰানিঙত আছে, মিউজিক ছিষ্টেম ৰানিঙত আছে, ছিট কভাৰ লেডাৰ লাগি আছে। তো এই গাড়ীখন ল'বলৈ হ'লে আপোনালোকে কোনো ইনষ্টলমেণ্টত ল'ব নোৱাৰিব। তো এই গাড়ীখন আপোনালোকে ল'বলৈ হ'লে কেছ টকাত ল'ব লাগিব। আৰু এই 2008 চনৰ গাড়ী কোনো কাৰণত ইনষ্টলমেণ্ট নহয়, 2012 চনৰ পিছৰ গাড়ীখিনি আপোনাৰ ইনষ্টলমেণ্ট হয়। আৰু আপোনাৰ যদি 11 যদি 10 যদি গাড়ী যদি ল'ব যদি বিচাৰে, তো ইনষ্টলমেণ্ট নহ'ব। তো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। নতুন এটা ভিডিঅ' লৈ নতুন জেগাত পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।